হেল্ল' বন্ধুসকল, মই আজি আপোনালোকৰ মাজত নতুন এটা ভিডিঅ' লৈ আহিছে। ভিডিঅ'টো হৈছে টেকন'লজিৰ ভিডিঅ'। সেইটো হৈছে মানে চেমচাং মোবাইল কেনেকৈ ফ্লেছ কৰিব লাগে। ফ্লেছ মানে নতুনকৈ ছফ্টৱেৰ কি কৰিব লাগে, ছফ্টৱেৰ কেনেকৈ ভৰাব লাগে নতুনকৈ, সেয়া আমি আজি নতুনকৈ ছফ্টৱেৰ ইনষ্টল কৰি দেখুৱাম চেমচাং মোবাইলত। মানে আগৰ যিটো ছফ্টৱেৰ আছিলে সেইটো একেবাৰে কাম নোহোৱা হৈ গৈছে। এয়া মোৰ হাতত আছে এটা চেমচাং J2 Galaxy 4G মোবাইল হয় এইটো। এইখন হৈছে মোৰ হাতত থকা চেমচাং J2 মোবাইল। ইয়াৰ মানে আগৰ যিটো ছফ্টৱেৰ আছে এইটো একেবাৰে কাম নোহোৱা হৈ গৈছে। এতিয়া মানে এইটো আমি নতুনকৈ ছফ্টৱেৰ ইনষ্টল কৰি দেখুৱাম, মানে ফ্লেছ কৰি দেখুৱাম হা। এইটো কেনেকৈ কৰিব লাগে এতিয়া চাবা। ইয়াৰ কাৰণে আমাক কি লাগিব, এটা কম্পিউটাৰৰ প্ৰয়োজন হ'ব, প্লাছ কম্পিউটাৰৰ লগতে তাত ফাইল দুটামান ডাউনলোড কৰিব লাগিব। ফাইলটো হৈছে এটা ODIN3 ফাইল প্লাছ আৰু চেমচাং মোবাইলৰ যিটো ফ্লেছ ফাইল, সেই ফ্লেছ ফাইলটো আমি নেটৰ পৰা ডাউনলোড কৰি ল'ব লাগিব। এইটো ডাউনলোড কৰাৰ পিছত আমি কম্পিউটাৰত ইনষ্টল কৰি ল'ব লাগিব। ইনষ্টল কৰাৰ পিছত কি কৰিব লাগিব, আমাক এটা লগত লাগিব এটা চাৰ্জাৰৰ USB ডেটা কেবল হ'লে চলিব। এইখনৰ লগতে আমি কাম কৰিব পাৰিব। প্লাছ আমি সেইটো প্ৰথমতে কম্পিউটাৰত লগাই ল'ব লাগিব। চাবা মোৰ ইয়াত লগোৱা হৈছে। এইটো লগাই লোৱাৰ পিছত কি কৰিব লাগিব, আমি এইখন প্ৰথমতে আমি মোবাইলত কানেক্ট কৰিব লাগিব। এইটো মোবাইলত কানেক্ট কৰি ল'বা। মোবাইলত কেনেকৈ কানেক্ট কৰিব, এইটো আমি যেনেকৈ চাৰ্জ দিওঁ তেনেকৈ USB ডেটা কেবলখন ইয়াত লগাই ল'ব লাগিব। এনেকৈ লগাই ল'ব। এনেকৈ লগাই লোৱাৰ পিছত এই USB ডাটা কেবলখন লগাই লোৱাৰ পিছত আমি চেমচাং মোবাইলৰ যিটো ডাউনলোডিং ফাইল, সেই ডাউনলোডিং ফাইল মানে ডাউনলোড কেনেকৈ কৰিব, সেইটো ডাউনলোড মোডত যাবৰ বাবে আমি কি কৰিব লাগিব, প্ৰথমতে মোবাইলৰ যিটো আমাৰ পাৱাৰ বুটন আছে, সেইখন পাৱাৰ বুটন, এইটো পাৱাৰ বুটন আৰু আমাৰ যিটো ভলিউমৰ ডাউন ভলিউম, যিটো মাইনাছ ভলিউম, এইটো তলৰ, এইখন হয় তলৰ, সেইটো আৰু আমাৰ যিটো পাৱাৰ বুটনৰ লগতে মিডিলৰ যিটো আছে সেইটো, এইখন বুটন আমি তিনিটা বুটন একেবাৰে প্ৰেছ কৰি ৰাখিব লাগিব। সেইখন প্ৰেছ কৰি ৰখাৰ পিছত চেমচাং মোবাইল ডাউনলোডিং মোডত আহি যাব। মই ডাউনলোডিং মোডত আনি দেখুৱাই আছোঁ। এয়া ডাউনলোডিং মোডত আহি আছে, ৱাৰ্নিং বুলি দেখুৱাই আছে। তাতে ভলিউম আপ কণ্টিনিউ বুলি দেখুৱাই আছে আৰু ভলিউম ডাউন কেঞ্চেল। আমি ভলিউম আপ প্ৰেছ কৰিব লাগিব। ভলিউম আপ প্ৰেছ কৰাৰ লগে লগে ইয়াত কণ্টিনিউ বুলি আহি যাব। কণ্টিনিউ আছে নহয়, ভলিউম আপ প্ৰেছ কৰা, ইয়াত ডাউনলোডিং মোডত আহি যাব। এয়া ডাউনলোডিং মোডত আহি গ'ল। এতিয়া আমি কি কৰিব লাগিব, আমি কম্পিউটাৰত গৈ তাতে ODIN ফাইলত গৈ আমি কি কৰিব লাগিব, এতিয়া আমি ODIN3 ফাইলত অহাৰ লগে লগে ইয়াত এটা বস্তু দেখা পাবা। তাতে দেখা পাবা, চাবাচোন, ইয়াত এডেড বুলি দেখুওৱা হৈছে। এডেড বুলি দেখুৱাৰ পিছত এতিয়া আমি ফ্লেছ ফাইলখন ছিলেক্ট কৰিব লাগিব। কেনেকৈ ছিলেক্ট কৰিব, ছিলেক্ট কৰাৰ কাৰণে আমি AP অপশ্যন, ইয়াত চেকবক্স আছে, তাতে মাৰ্ক কৰিব লাগিব। তাতে মাৰ্ক কৰাৰ পিছত আমি কি কৰিব লাগিব, AP অপশ্যনত ক্লিক কৰি আমি যিটো চামচাঙৰ ফ্লেছ ফাইল ছিলেক্ট কৰি ল'ব লাগিব। এনেকৈ ছিলেক্ট কৰি ল'বা, যোনটো লোকেশ্যনত ৰাখিছে তাৰে পৰা ছিলেক্ট কৰি ল'ব লাগিব। আপোনালোকে নিজৰ কম্পিউটাৰ ষ্ট'ৰেজৰ যিকোনো ষ্ট'ৰেজত ৰাখিব পাৰা। মোৰ Windows 10 এটা ফাইল আছে, মোৰ পাৰ্টিশ্যন কৰি থোৱা আছে, তাতে Windows 10 ফাইলত ৰখা হৈছিল, সেইকাৰণে মই ছিলেক্ট কৰি ল'লোঁ। ছিলেক্ট কৰাৰ পিছত এতিয়া অ'পেন অপশ্যন পাবা, ইয়াত অ'পেনত ক্লিক কৰিব। অ'পেনত ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব লাগিব। অলপ সময় ৱেইট কৰাৰ পিছত যেতিয়া মানে ODIN ফাইলটোৱে লোড ল'ব, এতিয়া নট ৰেছপণ্ডিং বুলি দেখুৱাই আছে, অলপ সময় লাগিব। এয়া চাই লওক। এতিয়া মানে অলপ সময় ৱেইট কৰাৰ পিছত এতিয়া ফাইলখন ৰেডি হৈ গ'ল।
AP ফাইলত মানে যেটো আমাৰ কি আছিলে স্যামসাং মোবাইলৰ যেটো ফ্ল্যাশ ফাইল AP সেকশনত আহি গ'ল এতিয়া আমি কি কৰিব লাগিব এতিয়া ইয়াত চাব ইয়াত গোটেই কেইটা অপচন আহি গ'ল এতিয়া আমি কি কৰিব লাগিব ইয়াৰ পিছত আমি ইয়াত এইখন তলত মানে স্টাৰ্ট ৰিসেট আৰু এক্সিট অপচন পাবা তাৰে স্টাৰ্ট অপচনত ক্লিক কৰাৰ লগে লগে আমাৰ ফ্ল্যাশ হৈ আহিব ইয়াত ক্লিক কৰাৰ লগে লগে স্টাৰ্ট হ'ব আৰু যেতিয়া মানে স্টাৰ্ট কৰিব স্টাৰ্ট কৰাৰ লগে লগে লাহে লাহেকে স্টাৰ্টত ক্লিক কৰিলো মই এটা লাহে লাহে কামটো আৰম্ভ হৈ গ'ল এয়া তাতে বুট ৰিকভাৰ বুলি দেখুৱাই আছে সিস্টেম লাহে লাহেকে হৈ থাকিব এটো অলপ সময় ওয়েট কৰিব লাগিব এতিয়া ওয়েট কৰাৰ পিছত এটা মোবাইলটো চাবা মোবাইলটো দেখিব পাৰিব আপোনালোকে ডাউনলোডিং হৈ আছে এয়া অলপ অলপকৈ গৈ আছে ডাউনলোডিং বুলি দেখুৱাই আছে অলপ অলপকৈ লাইন যে আছে তাতে ডাউনলোডিংৰ তলত লাইন আছে নহয় এই লাইনটো লাহে লাহেকৈ গৈ থাকিব মই ভিডিওটো অলপ স্কিপ কৰিলো মানে এটো অলপ সময় লাগিব ইমানখিনি সময় কি কৰিলে মানে বহুত টাইম লাগি যাব সেই কাৰণে মই ভিডিওটো অলপমান ফৰৱাৰ্ড কৰি দিও এয়া চাই লওক আপোনালোকে লাহে লাহেকৈ হৈ আছে এতিয়া ৰিসেট পাস হৈ গ'ল এতিয়া ৰিসেটৰ পিছত পাস হৈ গ'ল এয়া মোবাইলটো লগে লগে ৰেডি হৈ গ'ল স্যামসাং এয়া ইনষ্টলিং সিস্টেম আপডেট বুলি দেখুৱাই আছে মানে লাহে লাহেকৈ হৈ যাব চাব এতিয়া গোটেই মানে মোবাইলত সফটৱেৰটো ট্ৰান্সফাৰ হৈ গ'ল এতিয়া আমি উলিয়াই ল'ব পাৰো আমি কম্পিউটাৰৰ পৰা উলিয়াই ল'ব পাৰো এতিয়া যেটো USB ডেটা কেবল আছিল এটো উলিয়াই ল'লে একো নহব এতিয়া আমি উলিয়ালে মোবাইলৰ সিস্টেমটো আপডেট কৰিব লাগিব আপোনালোকে ইয়াত চাব পাৰিব একেবাৰে তলত ইয়াত ID 0/008 আৰু ৰিমুভ বুলি দেখুৱা আছে এই ৰিমুভ কৰিব পাৰিব এতিয়া আমি খুলি ল'ব পাৰিব এয়া চাই লওক আপোনালোকে এতিয়া মোবাইলৰ কি সিস্টেমটো আপগ্ৰেড হৈ আছে লাহে লাহেকৈ হৈ আছে ইয়াত দেখুৱাই আছে এন্ড্ৰইড ইজ আপগ্ৰেডিং বুলি দেখুৱাই আছে দেখা পোৱা নাই কিহৰ কাৰণে যেটো লাইট কি হৈ আছে সেই কাৰণে দেখা পোৱা নাই কমপ্লিট হলে ভালকৈ দেখুৱাই দিম মই এয়া চাই লওক বন্ধুসকল এন্ড্ৰইড ইজ আপগ্ৰেডিং অপটিমাইজিং এপ 3 4 of 20 মানে লাহে লাহে 20টা এপ ইয়াত অপটিমাইজ হ'ব লাগিব অপটিমাইজ হোৱাৰ লগে লগে আমাৰ সিস্টেম ৰেডি হৈ যাব এয়া লাহে লাহে হৈ আছে অপটিমাইজিং এপ 19 of 20 মানে 20টাৰ 19টা হৈ গ'ল আৰু এটাহে বাকি আছে অলপ পিছতে হ'ব হৈ গ'ল এতিয়া সিস্টেমটো ৰেডি হৈ গ'ল আমাৰ সিস্টেমটো হৈ গ'ল বন্ধুসকল এয়া চাওক কমপ্লিটলি সিস্টেমটো হৈ গ'ল ভিডিওটো শেষলৈকে চাই থকাৰ বাবে ধন্যবাদ বন্ধুসকল